এজেন্ডা কি আছে? এজিপিটো এজেন্ডা একোই নাই। অসমখনৰ কাৰণে তেওঁলোকৰ কি আছে? অকল বিজেপি গালি দিয়াৰ কাৰণে ৰাইজে ভোট দিব জানো? ৰাইজৰ সমস্যা আজি বিজেপি নহয়, ৰাইজৰ সমস্যা আজি কিবা এটা ৰাজনৈতিক দল নহয়, ৰাইজৰ সমস্যা হ'ল আমাৰ গাঁওখন, আমাৰ জাগাখন কেনেকৈ আমি ইয়াত থাকিয়ে ভালদৰে জীৱন যাপন কৰিব পাৰোঁ, বিভিন্ন দিশত সুযোগ সুবিধা আমি কৰি ল'ব পাৰোঁ, আমাৰ ল'ৰা ছোৱালীয়ে ইয়াত থাকিয়ে কৰ্মসংস্থাপন কেনেকৈ পাব পাৰোঁ। গতিকে এইবিলাকহে মানে বিষয়, এইটোৰ ওপৰত কোনে কাম কৰিছে ৰাইজে সেইটোহে চাব। এতিয়া এ জে পিয়ে কওক যে বিজেপিয়ে কৈছে যে 830 টকা দিব, আমি 2000 দিম, এইটোহে কম্পিটিশ্যন হ'ব লাগে। যে আজি তিনিটা দলং কমপ্লিট কৰিলে মানে কিবা ব্ৰহ্মপুত্ৰত আৰু নতুন দলং স্থাপন কৰিছে, আমি 10খন কৰিম, ইয়াৰহে কম্পিটিশ্যন হ'ব লাগে। কোনটো স্যার তবে হোক যে হোক রাইজেতো পাবহে লাগে, তেওঁলোকেতো তপটো দিব পারা মানুহ নহয়, কেনেকৈ হব? আমি তো তপটো দিছো, যদি তব বুলি ভাবিছে আমি তপটো দিছো আৰু প্ৰেক্টিকেলিও আমি কৰি দেখুৱাইছো। ভাল কাম হোৱা নাই আৰু সেইটো ৰিলিজ কৰি দিব লাগে। আৰু আলফা অসমৰ কাৰণে, অসমীয়া জাতিটোৰ কাৰণে তেওঁলোকে যুঁজি আছে বুলি নিজে কৈছে। যদি অসম বা অসমীয়াৰ কাৰণে কৰিছে, পেটৰ তাৰণাত কুইপত চাকরি করা অসমীয়া মানুহক কিয় নো দোষী সাব্যস্ত করব? আর কোনোবা বাহিরা কোম্পানির মালিকর কারণে অসমীয়া মানুষ এটাক কিয় মানে হত্যা করব? যদি অসমীয়া বসার নামত অসমীয়াকে যদি হত্যা করে, তেনেকুৱা ধরনের সংগ্রাম আমাক লাগে জানো? আমাক তো তেনেকুৱা সংগ্রাম নালাগে। গতিকে আলফার বিষয়ত মানে সমাধানের কারণে আমি সবে মাত মাতিছো, আর সরকারও অসমৰ যে সমস্যা এই সমস্যাবিলাক সমাধান করার কারণে আজি যথেষ্ট চেষ্টা করেছে। আসু চুক্তির 6 নম্বর দফার দ্বারা অসমীয়া জাতির কলা সংস্কৃতি ভাষার পর আরম্ভ করে আমার সমাজ ব্যবস্থা, অর্থনীতি, রাজনীতি, অধিকার সেইবিলাক সাংবিধানিকভাবে সুনিশ্চিত করবর কারণে আজি সরকারে ব্যবস্থা লৈছে আর এটা কমিটি বনাই দিছে। কমিটি অলরেডি রিপোর্ট সাবমিট করেছে আর সেই রিপোর্টত দুই এটা পয়েন্টত আৰু অকণমান মানে কথা পাতিবলগীয়া আছে। গতি সেইবোৰ কাম অলরেডি চলি আছে। গতি সেইকাৰণে মানে আলফাই আজি এই লেভেলত যাব নালাগে। আৰু চাওক সরকারে কি করে, আৰু বাদ চাওক, আৰু সংগ্রামৰ পথটো তেনেকুৱা হ'ব নালাগে যত কোনোবা নিরী মানুহৰ মানে আপোনাৰ কি কয় তাত মৃত্যু হ'বলগীয়া হয়। গতি তেওঁলোকৰ পৰিয়াল টিভিত আমি সদায় চাই আছো কেনেকুৱা চলিব এই পৰিয়ালখন, যিটো আপোনাৰ যিকোনো মুহূৰ্তত তেওঁলোকৰ অভিভাৱকটো মৃত্যু হ'ব পাৰে। বয়সীয়াল মা দেউতা আছে, এই চাকৰিয়াল নিজৰ মানে সৰু সৰু ল'ৰা ছোৱালী আছে। গতিকে আমাৰ বিবেকটো কেতিয়াও নকয় যে যিমান ডাঙৰ দগ কৰিলেও তেনেকুৱা এটা পৰিস্থিতিত ক্ষমাৰ যোগ্য থাকে, গতিকে ক্ষমা এটা দিব লাগে আৰু তাৰতো কোনো দোষে নহয়। আমাৰ পৰেশ বৰুৱা দাক মইতো আহ্বান জনাইছোঁ, মনত কৰিছোঁ তেখেতৰ মানে যিটো সংগ্ৰামী জীৱন, সেই সংগ্ৰামী জীৱনৰ যেন তেনেকুৱা ধৰণৰ মানে এটা ভুল কাম বা কাৰোবাৰ নিৰী মানুহৰ ধ্বংস হৈ যোৱা তেনেকুৱা নিদৰ্শন যাতে থাকি নাযায়। আলফাৰ লগত শান্তি আলোচনাৰ কিবা বাট মুকলি হৈ আছে নেকি? অলৰেডি আলফাৰ শান্তি আলোচনা চলি আছে। অৱশ্যে মই নাজানো সেই শান্তি আলোচনা কিমানলৈকে আগবাঢ়িছে, সেইটো আলফাৰ যিখিনি লিডাৰবিলাকে বহিছে তেওঁলোকে জানিব। মই ভাবোঁ তেওঁলোকৰ আলোচনাৰ দ্বাৰাও যদি, যিহেতু তেওঁলোকে একে আলফা আছিলে, যদি পৰেশ বৰুৱা ডাঙৰীয়াৰ মানে কিছুমান বিষয় বস্তু যদি আছে তেওঁলোকেও উত্থাপন কৰি ফেলে এই সমস্যা, পৰেশ বৰুৱা ডাঙৰীয়া আহিব নোৱাৰিলেও এটা ইয়াৰ ওপৰতো আলোচনা কৰি সমাধানৰ এটা ব্যৱস্থা হ'ব